এতিয়া মই আছোঁ বিশ্বপ্ৰসিদ্ধ সংগীত ভৱনৰ সন্মুখত য'ত মিউজিক ড্ৰামা ডান্স এইবিলাক শিকোৱা হয়। কিন্তু ইয়াতে গেট বন্ধ হৈ থকাৰ কাৰণে আমি ভিতৰত সোমাব পৰা নাই, কিন্তু সেইটো ছাইডেৰে আমি সোমাইছিলোঁ। আৰু মোৰ অপজিটত আছে মিউজিয়াম, আমি নিশ্চয় মিউজিয়ামৰ ভিতৰত সোমাব চেষ্টা কৰিম। এইটো হ'ল মিউজিয়ামৰ ভিতৰৰ দৃশ্য, য'ত তেখেতে ব্যৱহাৰ কৰা বিভিন্ন ধৰণৰ সামগ্ৰী পোচাক ধুনীয়াকৈ সজাই থোৱা হৈছে। ইয়াতে তেওঁৰ স্মৃতি হিচাপে বিভিন্ন ধৰণৰ ফটো লগাই থোৱা হৈছে। তেওঁ ক'ত কি কৰিছিল সেইবিলাকৰ ফটো, আৰু এইটো তেওঁৰ ফেমিলি ফটো, আৰু এইটো তেওঁ ব্যৱহাৰ কৰা পোচাক, তেওঁ ব্যৱহাৰ কৰা বিভিন্ন সামগ্ৰী। এতিয়া মই গৈ আছোঁ কবিগুৰু ৰবীন্দ্ৰনাথ ঠাকুৰদেৱৰ নিজ বাসভৱনত, য'ত তেওঁ বাস কৰিছিল। আৰু ইয়াৰ পৰিৱেশটো ইমান শান্তিময়, চাৰিওফালে শান্তিয়ে শান্তি, এনেকুৱা লাগে যে চাৰিওফালৰ পৰিৱেশটো বহুত শান্ত হৈ আছে। সেইকাৰণেই চাগে ৱেষ্ট বেংগলৰ এই ঠাইখিনিক শান্তি নিকেতন হিচাপে নাম দিয়া হৈছে। ইয়াৰ দৃশ্যবিলাক চাওক, ইয়াৰ গছ গছনি আৰু ইয়াৰ পৰিৱেশটো ইমান শান্ত, ইমান দেখিবলৈ ধুনীয়া। এই সন্মুখত দেখি আছে আপোনালোকে তেওঁ বসবাস কৰা ঘৰখন, চাওক আপোনালোকে ধুনীয়াকৈ। এইখিনি হ'ল তেওঁ বহা ঠাই, ঘৰৰ ভিতৰৰ দৃশ্য এয়া। তেওঁ এইখিনি ঠাইতে বহিছিল, এইখিনি ঠাইতে বহি বিভিন্ন ধৰণৰ আলোচনা কৰিছিল চাগে। আপোনালোকক ভিতৰৰ দৃশ্যটো অলপকৈ দেখুৱালোঁ। ইয়াতে চাওক প্ৰাকৃতিক সৌন্দৰ্য ইমানে ধুনীয়া, ইয়াতে অহাৰ লগে লগে মনটো বহুত ভাল লাগি যায়। চাৰিওফালে গছ গছনিৰে ভৰপূৰ হৈ আছে, আৰু মোৰ সন্মুখত যিটো ঘৰ দেখিছে সেইটো আচলতে তেতিয়া বন্ধ হৈ আছে। সেইটোতো বিভিন্ন ধৰণৰ সামগ্ৰী থৈ দিছে, কিন্তু কাম চলি থকাৰ কাৰণে সেইটো বন্ধ কৰি থৈ দিছে। আৰু এইটো হ'ল তেখেতে ব্যৱহাৰ কৰা গাড়ী, যিটো মিউজিয়াম হিচাপে সজাই থৈ দিছে, মিউজিয়ামৰ ভিতৰত থৈ দিছে, ইমান ধুনীয়াকৈ ৰাখিছে। আৰু সেইখিনি সময়তো গাড়ী দেখাত ইমান ভাল লাগিছিল, ৱাও ইমান ধুনীয়া, বহুত ভাল লাগিল আগৰ দিনৰ গাড়ীবিলাক চাই। আৰু ইয়াৰ প্ৰাকৃতিক সৌন্দৰ্য ইমান ভাল, ইয়াৰ দৃশ্যটো চোৱাৰ লগে লগে মন ভাল হৈ যায়, আৰু গাড়ীৰ দৃশ্যটো চাইও ভাল লাগিলে। ইমান ধুনীয়াকৈ সজাই পৰাই থৈ দিছে, আগৰ গাড়ীবিলাক চালোঁ আৰু প্ৰাকৃতিক সৌন্দৰ্য ইমান মনোমোহা। বাহিৰত ইমান গৰম, কিন্তু ভিতৰত সোমোৱাৰ লগে লগে বিভিন্ন গছ গছনি থকাৰ কাৰণে বহুত ঠাণ্ডা পৰিৱেশ, পৰিৱেশটো বহুত ভাল লাগিছে। আপোনালোকেও আহিব, নিশ্চয় ভাল পাব। ইমান ধুনীয়া প্লেচ, আৰু ঘৰখন ইমান ধুনীয়াকৈ বনাইছিল, এতিয়াও ইমান ধুনীয়া হৈ আছে। আৰু পৰিৱেশটো চাওক, চাৰিওফালৰ পৰিৱেশ ইমান ধুনীয়া। এইটো তেওঁ ব্যৱহাৰ কৰা ঘৰ হয়, আৰু তেওঁ ব্যৱহাৰ কৰা গাড়ীখন মই তাতে দেখুৱাই থৈ আহিছোঁ। আৰু ইয়াতে ইমান ধুনীয়া প্লেচ বনাইছে, ভিতৰত সোমাব নিদিয়ে, ফটো মাৰিব এলাও নাই, তথাপি মই অলপমান মাৰিছোঁ, ভিডিঅ' কৰিছোঁ। ধুনীয়াকৈ বনাইছিল, এতিয়াও ধুনীয়াকৈ থৈ দিছে। আৰু এইটো এৰিয়াটো বহুত ভাল, এইটো ভাল লাগিলে। তো পিছৰ ভিউটো দেখুৱাইছোঁ, পিছত নহয়চোন। প্ৰচুৰ পৰিমাণে পৰ্যটক আহে, ইয়াতে দেখুৱাইছে কিবা এটা ধুনীয়াকৈ বনাই থৈ দিছে। এইটো কিবা এটা মূৰ্তি বনাই থৈ দিছে, গছেৰে বনাইছে। এইটো সন্তাল ফেমিলি, এইটো সন্তাল ফেমিলি বনাই থৈ দিছে। এতিয়া মই ইয়াৰ পৰা ওলাম আৰু সকলোকে বাই বাই দিছোঁ। বাই বাই শান্তি নিকেতন, বাই বাই।